আপনি আর কেয়ার পাড়ার কারণে জয়া সুনিতা আমার তাকে নাহে মই কি কইলু সুনিতা কেয়ার পাড়ায় ঠগলা জয়াক আপনি ঠগলা সেই দিন ধরি এই কতলা গুছিখান জ্বালা হয়ে গেছি খেত ধরি নাও বলি কইছি আপনার চলির বিয়া ইটা বোরিং সেপ্তার জিন্দেগীত বিয়া নয় আপনার চলির কিয় কলা তেনকে আপনার চলির এনআরসিতে নাম নাই ও কি কয়াহে মই নিজে গেছি আইসো আমার সকলের নাম আছে মিরাম সুতিয়ার এনআরসি খান বেলেগ দক তেখেত নেগেটিভ রোমান্টিক ক্যারেক্টার কত বিয়াব আপনার চলির ইটা আপনি খলা চাপড়ি পিঠা দিয়ে চাহ খালাক আগ ভাঙা মুকু দিলাক দকসুন আমি দু খালো ইটা হিন্দিত কম চাব অভি আপনি আর মই খলা চাপড়ি পিঠা সে চাহ খাতা হাই হয়ে গেল না হিন্দি এদিনের কারণে সুখী হবলে হলে খানা খাব লাগে আর এসপ্তাহের কারণে যদি সুখী হবলগিয়া হয় তেতিয়াহলে দূর ভ্রমণলে যাব লাগে আর যদি এবছরের কারণে সুখী হম বলে ভবা হয় তেতিয়াহলে হাউটকে বিয়া পাতি দিলে হল ও সারে আর বিয়া পাতব নাকি হে এ নহয় র ও খানা ভাল হব বেহি খানা তো ভাল হবই কিহর খানা নুমাই পিকনিক খাব আইসি কহ কিহ চটলত পিকনিক খায়ে লগ ভাত খাও বলে ক ই আজিকালি খাই দক পেহি চটলে খালে বামে যতে মন যায় তাতে পিকনিক খায় আমার দরে হই কেইটামেন আলু ভাত দিয়া বহে দি আঞ্জা চাঞ্জা আকো খুঁজবা নাচবি মাছ মাংস জোল দিয়ে যদি দিব নিদে যদি নাই মই আর ভাত কে বানাম আমিও তাতে খাম আমিও ও আমাক দুকু খাওয়ার কথা কইছি মই হলে পয়সা দিবা নো মো দিবে নরো আর দিবে পারলেও নেদাও ইমান কষ্টর বলত বেলেগর ঘরত কাম করে দুই পয়সা পাও সেই পয়সা মই পিকনিকও দিম হইতো দে হের পয়সা গেলা কোনি দিব মন্ডল খুড়া হেড স্যার আর আমার মাস্টার দাদাই ও লগতে বলে মন্ডল লিখুড়িও আইব তোক আর মোক কোনি নিমন্ত্রণ দিলা আমার মাস্টার দাদাই মো হলে ক নাই মোক কইছি নহয় মোক একবার কবা দিবি হাজার হক নকলি লাজ লাগে না মই কবা নরদক পেহি তা নাই নিজে বিবেচনা করে কব দক হেনগে মই কিয় যাম তে এটা কাম করিম আপনার গেলিয়াতে মই দুটামান আলু ভাত দিয়া ভাত বানাই দিম আপনি খাই আচ্ছা বাবু আই কি কলি হিন্দিতে কলু হে আলু ভাত দিয়া ভাত খাই আচ্ছা পাবো হাই আর মই হেফলে মাছ মাংস ভাত খাতা হাই মানে চুতিয়া মোৰ মানুহজনেও যে আৰু দেই খানাৰ কথা কবলৈহে পালো একেবাৰে জাপ মাৰি উঠিল নহয় অ তাৰমানে বৌয়ে খানা খাবলৈ উদগ্ৰীৱ হৈ আছে বহুত উদগ্ৰীৱ হৈ আছে খানা নেখাবলৈহে উদগ্ৰীৱ হৈ আছে নেখাবলৈ অ দৰকাৰ পৰিছে এই ঠাণ্ডাত খানা খাবা যাবা দৰকাৰ হলি ভাতৰ আলু দি খাই সোমাই থাকিম কিবা খং উঠি যায় বুজিছেনে মানুহজনে মানে বৰ নিৰসে তেখেতে খানা চানা ভাল নাপায় কি জানে এই এই কৰ্ণ ফুচফুচটোৰ বাহিৰে পৃথিৱীত একো ভাল নাপায় তেখেত আচলতে বৰ সুখী মানুহ তেখেতৰ মন চন বেয়া লগা নাই সেইকাৰণে হয়তো আমাৰ খানাত অংশীদাৰ হ'বলৈ বিচৰা নাই এই বৰলা চাচোন চৌকাটো হ'বনে নে আৰু অলপ দ লাগিব ৱা অ তই ৰান্ধনি তইহে জানিবি অ মই ৰান্ধিবলৈ নাই দেই চৌকাটো খান্দি দিলোঁ আৰু বাকী চব কামত সহযোগ কৰি দিম ৰন্ধা থলে নাই দেই এই চাবুক ধৰা দিনতে গৈছিল আহোঁতে ৰাতি হ'ল বোলে দেউতাক কলপাত কাটিবলৈ দিতো লাজ লগা নাই মই মানা কৰিছিলো শুনিলেহে হ'ব দে সকলোৱে মিলি জুলি কৰিলেহে কামটো হ'ব এই হ'ব হ'ব ডাঙৰীয়া আপুনি হাত ভৰি ধুই এতিয়া ৰেষ্ট লওক আমি কৰিম নহয় হেৰি নহয় এই দুষ্টি কলে গ'ল ৰুমতে বহি আছে দেখিছে হা আমাক গা উঠাই দি নিজে আৰামছে বহি আছে ৰ'বচোন অ' দুষ্টি চা এইখিনি দে ইচ একে গৰম উঠাই দিলেহে দুষ্টি আৰু তুমিও বৰ সাংঘাতিক মানুহ দেই হা আমাক লগাই থৈ মানুহটো ইয়াত নিজে থম থম মদন গোপাল হৈ বহি আছেহি বজাৰলৈ লগ ধৰিলোঁ চুটি আমাৰ তালৈকো নগ'লা নহয় হে দুষ্টি হঠাৎ জানো মনটো কিবা বেয়া লাগি গ'লেই হ'ল ভাল এতিয়াহে চবৰে মন ভাল লগাবলৈ খানাটো আয়োজন কৰিলোঁ আৰু এতিয়া তুমি মন বেয়া কৰিলে হ'ব নেকি সঁচা কথা ক'বলৈ গ'লে আজি মৰতীজনীলৈ বৰকৈ মনত পৰিছেহি কোন মৰতীহে প্ৰেমৰতাৰ কথা ক'লোহে এনেকুৱা ধৰণৰ খানা হ'লে তাই ইমান সুন্দৰকৈ ৰান্ধি পেলাই সকলোকে খুৱাইছিল
আজি বৰকে মনত পৰিছে তাই। এইবোৰ বিয়াৰ আগৰ কথাহে দোস্তি, এতিয়া হোৱা হলে। এই মোৰ ঠাণ্ডাত খানা খাবলৈ অহাতকে ঘৰতে আলুগুটি দি মা ভাত বনাই খাই শুই থাকিলেহেঁতেন। নাই নাই, কোনো কাৰণ নাথাকে। ভবামতে নহয়হে দোস্তি, মোৰ জনী হয়তোকে কৰিলে। এটা কাম কৰিম দিয়া দোস্তি, কোৱাচোন। বুঢ়া, খানাটো ভাল লাগিছে, আৰু ভাল লাগিব যদিহে দুই মিলি অকণমান কাটো গৰম কৰি লওঁ। তাৰমানে জুই পুৱাবা? নহয় হে, ভাবিছিল হয় নেকি? হয়, তুমি যদি সেইটো ভাবা মই চিধা চিধি ঘৰ মোৱা হ'ম। নহয় হে, তোমাক জুখিহে চালো, তুমিও যে কি কথাবিলাক ভাবি থাকা নহয়, লাজেই পাই গলোগে। ইহ, লাজ চোৱা মহেশ মণ্ডলৰ। ঐ, চৌকাত জুই দিলেই যে, পাচলি কটাই নাই, চাউল ধোৱাই নাই। এই চৌকাটো পকি উঠিব লাগিব নহয়, সেইকাৰণে জুই কৰা ধৰি থৈছোঁ। মণ্ডলদা সাজু হ'লেই হ'ল, বাকী কি সহায় কৰিব লাগে আমি কৰি দিম আৰু। হয় দেউতা, মালতী ক'লৈ গ'লো? পাচলি চাচলি কাটিব লাগিছিলে না? ভিতৰতে আছে, জানো কি কৰি আছে? অ, মাজনী আহিলা? আহিলোঁ ৰ'ব, এই পেলত কথা এটা আছে। নহয় ৰ'বা, আমি খানা আয়োজন কৰিছোঁ। ভালেই হৈছে দিয়ক, লাগি থাকক। ৰীতাকো ক'ব লাগিছিল নেকি? কবি, তাইক ক'ব নালাগে, তাই নিজেই থাকিব। নক'লে আকৌ কিয় থাকিব? থাকিব, তাই বৰ উৎসাহী ছোৱালী। তই কবিচোন। তই কবি। এহ, বৰলাই ক'ব লাগিব বুলি কথা নাই নহয়, আপুনি ক'লেও হ'ব। আমি ক'লে নহ'বও পাৰে, লোভ লগাকে ক'লেই হ'ল। আজিকালি মানুহৰ মাছ মঙহৰ প্ৰতি লোভ নাই দে। এই মাছ মঙহৰ লোভৰ কথা নহয়। ঐ, কলপাত, কলপাতত গৰম গৰম ভাত, ভাত পৰাৰ লগে লগে কলপাতখন কি হ'ব, ওলা পৰি যাব, তাৰপৰা এটা মলমলীয়া গোন্ধ ওলাই আহিব। হা, তাৰপিছত তই ভাতৰ মাজত এটা গাঁত কৰিলো, তাতে দাইল পৰিলে, কাষতে গৰম গৰম তৰকাৰী, অকণমান নিমখ আৰু তাত জলকীয়া, মাছ মাংস কি দৰকাৰ? ঐ, গোন্ধতে জিভাৰ পানী সৰহকে ওলাই আহিব। সঁচাকৈ দেই, মোৰ লোভ লাগিলে, বুইছ? কিয় খামা মই এতে খানা? তো নাই মোক খাব নাপাওঁ ঘৰৰ মানুহ বুলি ভাবিছা নাকি? বাপ্পা অ, কি গোপেনে আয়োজন তোনাৰ খানাৰ? আমি আয়োজন কৰা নাই হাৰিতে, মাষ্টাৰ দাদাহঁতে আয়োজন কৰিছে। আপোনালোকেওতো খানাটোত আছে। আমাক মাতছি, থাকিমে। তোকো মাতব দে। তো নাই যাই তামক মাতব কবা, তিতে মাতব। আমি মাতবেকে কব লাগে, তানা নিজে মাতব নহয় তোমাক। মুঠে নাম দে, ইতে খুড়াৰ কাষে দি আহিছো, কৈছে খানা পাতিছো ৰবা, মোকতো কিবা আইবা বুলি কোৱা নাই। বা তোমাৰ বৰ লেবেল হৈছে দে, পান্তা বুলি তোমাক মাতিব লাগব নাকি? আজি আমি মাছ মাংস দবি দে খাম, বৌগতে মোক খাব নাপাব বুলি ভাবছি। এবি, তোমাক খাব মাতিছিল না? মোক মালতি কৈছে। মুঠে নাখপা হেংকে, অ মাছ মাংস খোৱাৰ শখ আছে যদি আমাৰ ঘৰক যাবা, মাছ মাংস দবি দিছে। ময়ো হেনকে ভাবছিলো, কিন্তু মালতি কলা মই নাখলি বোলে তাহোঁ বৈয়া পাব। পাব যা বৈয়া, একজন কমা বুলি ভালে পাব। ৰ'ব হে, ঐ দোস্তি, ঐ এই ভালকৈ লৰাবা দেই, পিছত সেই আধা ফুটা হ'লে বেয়া লাগিব খাই। আধা ফুটিয়া হ'বলৈ দিম, চাউল বহুৱাৰ আগতে এখপ খোৱা তেল দি লৈছোঁ। ৰ'বা দোস্তি, পেপাক আহিছে, বুইছা? আহিছেনে? দুই মিনিট। আহিব আহিব, মহেশ মণ্ডলৰ হাতত পেপা নকৰাকৈ থাকিব। আপুনি এখন ঘৰৰ মেইন মানুহ হয়নে খুৰা? কি কোৱা হে মাজনী? তে, আপুনি বয়সস্থ মানুহ, সেই হিচাপে আপুনি মেইন। নহয়, হেড মণ্ডল আৰু বাবা হে মেইন। কি প্ৰব্লেমটো কি? এই ৰীতাক একবাৰ খানা খোৱাৰ কথা ক'ব লাগছিল নেকি? নকলি বয়া পায় হে দাদা। এটা কাম কৰক নহ'লে, বৰলা বাহিৰতে আছে, আপুনিয়ে কওক গৈ, ক'লে লগে লগে ক'ব বৰলাই। মোৰ দুখোন ক'বা বয়া লাগে হে। বেয়া লাগিব নালাগে, যোৱা, তুমি ক'লে মানিব। হয় নেকি? যাওক তে, যাওঁ দিয়ক। আপুনি নগৈ খুব ভাল কৰিলে। অ, নেযাম নহয়, মই ক'লে হেড আৰু মণ্ডলে বেয়া পাব। পাবতো, খানাটো দিছে বৰলা হেড আৰু মণ্ডলে,
তিনিও সমানে সমানে খৰচ কৰিছে। এত চাইটো অকলেই খাব, মণ্ডল আৰু ঘৈণীয়েক নাহে, অকলে খাব। বৰা ফালৰ পৰা থাকিলোঁ, আপুনি আৰু মই, সিফালে মালতী ডাঙৰীয়ানী আৰু পেহী। এতিয়া মালতী ডাঙৰীয়ানীৰ কথা মতে যদি ৰীতাক কোৱা যায় বেয়া নাপাব জানো? পাবতো, সেইকাৰণে মই নাযাওঁ। আবে, এই মালতী বৌ ক'ত বজিলা? কিবা কামত লৈ গৈছে হেন পাওঁ। এ মই যাওঁ দা, তুমি কিন্তু নাম দিলে মুঠে খাবা নাচবা, আৰু খাবা মন গেলে আমাৰ ঘৰক যাই খাবা। নকলে মই মুঠে নাখাওঁ। তুমি আগে পাত পাৰি ল নাকি? কিয় যামে মই? অ নকলি কিন্তু মুঠে নাচবা, নহ'লে এটা কাম কৰো জুলা, আমাৰ ঘৰতে খাবা যাওঁ জুলা। অলপ সময় চাওঁ ৰ কইনা, নকলি তোহাৰ ঘৰকে যাম যা। ৰুস্তি, তুমি অকণমান লৰাবচোন, মই অকণমান দেই। অ দাদা, পেয়ৰ কথাটো কি হ'লহে? তুমি কৈছা দেখোন, তুমি ক'লে হ'ব দিয়া। আপোনালোকে নক'লেনো কিয় খাব? মই কোৱাটোতো কৈছোৱে। ৰুৱাব, মই যাওঁ দা। অ তুমি যোৱাই নেকি? যাওঁ। এ পে, কিবা এটা ক'ব আহিছিলোঁ। আমি খানা পাতিছোঁ নহয়। দেখিছোঁ। তুমি খাই যাবা। কিয়নো খাম, কিয়নো নাখাওঁ? অ বাটত পালো কমাৰ দাগৰে দি আমাৰ সেনে কথা নহয়তো। আজি আমাৰ ঘৰতো খানা পাতিছে, পেইক মাত পাইছিলো। কি কথা কোৱা তুমি? পেইকে যাবতো না তাতে, পেই ইয়াতে খাব। কিয় খাব? পেইকিটা গেলি কোনোবা একবাৰ কৈছি না? মই কৈছো নহয়। আপুনি কলেই নহব নহয়, পেইয়ে যে আমাৰ তাতে ভাত খাব। অ তুমি কলেও নহব নহয়। হেৰি, এইবোৰ সৰু সুৰা কথা, লাগি থকাটো ভাল কথা নহয়। এটা তুমি ইয়াতে খাবা, পেহীও ইয়াতে খাব। মই ইয়াতে নাখাওঁতো ফাইনেল, পেহীও নাখবা লাগে। আমাৰ আয়োগৰ মানুহগেলা হেনায়ে মাতলি ৰণকো যাব, নামতিলি ভোজ খাবও নাযায়। মোক যোনী আগতে ভাত খাবা কৈ, মই তাত তাতে খাম মাই। এতিয়া আপোনাৰ আগতে কোনে ক'লাক? ৰীতাই মোক কৈছে। ও মই তাৰমানে কোৱা নাই। তই মোক কৈছা, তই কলি কেনেকে হবই? তাওঁতো মোক একবাৰো কোৱা নাই। এই ৰীতা তোৰ কাৰণে এখন কাজিয়া লাগছি, ইমান কেজেঙা বস্তু এডাল। একো কেজেঙা বস্তু নহয়, তাই যি কৈছে ঠিক কৈছে। ও তাৰমানে আপুনি এতিয়াতে ভাত নাখৈ ৰীতাতে ভাত খাব যাব? মই ৰীতা হাত তাতে ভাতটো খাম, তোহাৰ তাতে থাকবা আহিম। তোক মই আনালি নকৰো দে। আপুনি গোটেই বৰ বেছি কৰে দক পেহী। তই মোক কিয় হেনকে কলিয়ে? নকৈ ফেলে নাক কাটি হওঁ, একো বুজি নাপৈ। তই যে এনেকে পৰি আছ, কি কৰিম? যা যোগাৰখিনি কৰি দিলো, এতিয়া অকণমান ৰেষ্ট লৈছো। বাহিৰত কিন্তু যাতা হৈ আছে দেই। কি হৈছে? ৰন্ধা কথা আছিল মণ্ডল দাই, ৰান্ধি আছে হেড ছাৰে। ভালে কৈছে। অ হেড ছাৰে বৰ বহিয়াব না দেই। এইফালে যে মণ্ডলদা বাৰে বাৰে বাৰী পিছফালে যায়। পিছফালে যায়? অ দি আছে নেকি? আহ দিয়ক দে। দিয়ক, অকলে দিয়ক কথা নাই, কিন্তু আমাৰ খোৱাইদেউকো যে পাকে পুতি লৈ যায়। দেউতা আজি খোৱাইদেৱে যে মণ্ডলৰ লগ লাগি ধৰিছে খাটাং। কি কওঁ? খাটাং, আগতে ৰিক্সা চলাই থাকোঁতে গাৰ বিষ মাৰিবলৈ খুৰীদৰ পাৰ্মিশ্যন লৈ খাইছিল, আজি বা আকৌ কিয় খায়? তই মানা কৰা নাছিলি? কৰিছিলোঁ, মোৰ কথা ক'ত শুনিব? কি ক'লে? কি ক'লে? চৰ মাৰি দিম বুলি ক'লে। ঐ তয়ে মানা কৰ কৈছোঁ। মই মানা কৰিব লাগে? ইতিমধ্যে চাগে দিলেই। দিলেই মানে হাফ এডালে গ'ল চাগে। অঁ এই হ'ল আৰু। কি মদ মুখত দিয়াৰ আগতে কিবা এটা কোৱা হ'লে হ'লহেঁতেন। চাৰিটামান পেক পৰাৰ পিছত পুৰা গিয়াৰত আহি যাব। তোকতো চৰিয়াম বুলিহে কৈছে, মোকতো চৰিয়াই দিব। অ দাদা, আপোনালোকে মোৰ কথা নুশুনলাক। কি পেহীক একবাৰ নকওঁ কিয়া যায়? অ ইতা পেহী ৰীতা ঠিক যাবা ওলছি। চে বৰ বেয়া কথা হ'ব নহয়। ৰহ, কি বেয়া কথা হ'ব? পেহী খানা খাবা নকৰ কথাটো বেয়া নহ'ব? অ হ'বতো। এটা কথা সোধো না দাদা। কি কথা? ইয়া আপোনালোকৰ খুৰাই বাইৰত দুখোন কিবা কেম্বা কৰি আছে। কি কেম্বা কৰি আছে? কিবা দেখোন নাচপে ধৰিছে বুঢ়া মানুহটোই। হ'ল আৰু, বুঢ়া নেগুৰ কথা বাঘ হ'ল আজি। মই যাওঁ দক। অঁ কি বুঢ়াটো বাৰু পিতেকলৈ ছোৱালী চাইছে, পৰ পিতি লৈ নেকি বাৰু? অকলি যৌৱন দৈ মাৰ কবি গৈ বাটত দেখা পালে জোঁৱাই বুলিবলৈ, অকলি যৌৱন দৈ
মাৰ কবি গৈ বাটত দেখা পালে জোঁৱাই বুলিবলৈ আপুনি তাৰমানে আমাৰ ইয়াত নাখায়? নাখং দে বাপা, ৰীতা আহাৰ ৰান্ধো নহয়। নহয়, আমাৰ ইয়াতো ৰান্ধিছো। অ, ৰীতা আহাৰ মাক পিতেকে মাছ মাংস চব যোগাৰ কৰিছে নহয়? নহয়, ৰীতাহঁতৰ ঘৰত ৰাতিপুৱাও খানাটো খাব পাৰিব। আমাৰ খানাটো ৰাতিপুৱা আপুনি সোৱাদটো নাপাব। গৰম গৰম জহা চাউলৰ ভাত, তাতে আকৌ কলপাতত দালি তৰকাৰীটো থাকিবই, বিলাহীৰে মাছৰ জোল, কোমোৰাৰে মাংস। ৰাতিপুৱালৈ বাৰু আপোনাৰ কাৰণে থ'ম, কিন্তু ৰাতিপুৱালৈ মজাটো নাপাব। বাকী আপোনাৰ কথা আৰু। নাখলি বৈয়া বাবা নেকি? বেয়া পাম, কিন্তু ৰীতাহঁতৰতো বেয়া পাব। নাংগে ৰে তুহুন বৈয়া বাবা, এতিয়া খাম দে। ৰাতিপুৱা আপোনাৰ কাৰণে থ'ম। নাংগে ৰে ৰীতাহঁততে ৰাতিপুৱা খাম, এতিয়া খাম দে। নালাগে, ভিতৰত বহি আছে কিয়? বলক বলক, বাহিৰলৈ আহক আহক। ঐ দেউতা ক'লৈ গ'লো? খোৱাইদেৱে বিহু দেখুৱাই আছে আজি। খোৱাইদেউ, অ' খোৱাইদেউ, ক'ত বা গ'ল এজন? তুমি খোৱা খোৱা, তেখেতক খুৱাব নালাগিছিল নহয়। তেৰিকা দোস্তি, এই অন্নৰ শপত হে, মই খুওৱা নাই ন, বুজিছে না চুতীয়া? মই যদি এপেক খাওঁ তই দুপেক খাইহে। উপায় নাই আৰু। দেউতা, অ' দেউতা, দেউতা, বৰলা কাই ঐ বৰলা কাই, বৰলা কাই, ছোৱালী দেখিলে পচন্দ লাগি যায়, পচন্দ লাগি যায়, বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জয় কপালত নাই, বৰলা কাই আমাৰ বৰলা কাই।